আমাৰ ভিচিডিচিবিলাক আমি মানে চলুচন চেণ্টাৰ হিচাপে কৰিব বিচাৰিছোঁ। ভিচিডিচিতে আমি ইণ্টাৰনেট কানেকশ্যন কৰি তাৰ পৰা টেলিমেডিচিন এইটো আৰম্ভ কৰিব বিচাৰিছোঁ। ডক্টৰ এটা জেগাত বহি থাকিব কিন্তু কম্পিউটাৰত চাই পেলাই পেচেণ্টবিলাক আজিকালি চাব পৰা হৈছে। আৰ্টিফিচিয়েল ইণ্টেলিজেণ্টৰ যুগ হয়, আপোনাৰ মানে এটা ড্ৰপ টেষ্ট দিয়াৰ লগে লগে এশটা মানে বেমাৰৰ আজিকালি ৰিজাল্ট ওলাই যায়। এইবিলাক চলুচনবিলাক আমি লাহে লাহেকে বাঢ়াব বিচাৰিছোঁ। আৰু এই বছৰ আমি যে প্ৰত্যেকটো চাব ডিভিজনত এখন এখন বাছ দিব বিচাৰিছোঁ, যি বাছত নেকি এটা মেডিকেলৰ যিখিনি সুবিধা লাগে সেই প্ৰায় সুবিধাখিনি থাকিব আৰু গাঁৱে গাঁৱে গৈ পেলাই ছিনিয়ৰ চিটিজেনসকলক ট্ৰিটমেণ্ট কৰিব। তো ইয়াত আমাৰ ছ'চিয়েল ৱেলফেয়াৰৰ পৰা আমি অহা বাজেটত যদি পইচা আনিব পাৰোঁ, ছ'চিয়েল ৱেলফেয়াৰৰ পৰাও আমি আজি এম্বুলেঞ্চ দিছে কিন্তু অহা এপ্ৰিলৰ পিছত যদি পাৰোঁ আমি আমাৰ দিব্যাং ভাইসকলৰ কাৰণেও কমচে কম পাঁচখন বাছ আমি তৈয়াৰ কৰিম, য'ত গাঁৱে গাঁৱে যাই পেলাই ট্ৰিটমেণ্ট কৰিব পাৰিব, আপোনালোকৰ কাৰণে কিছুমান কাম কৰিব পাৰিব।